ঠিক যেন কানাই দৰে তেওঁ গাইছিল, নাচিছিল, খেলিছিল, উৰিছিল, তুলিছিল আনন্দৰ জোৱাৰ। কণ্ঠৰ মোহন বেণুৱে কঁপাইছিল আকাশ বতাহ। ঠিক যেন কানাই দৰে তেওঁ পৰিছিল ৰোষত, এবাৰ দুবাৰ বহুবাৰ। তেওঁ উৰণীয়া মন, উৰণীয়া প্ৰাণ, যেন চিৰ সেউজ শিশু চঞ্চল হিয়া। ঠিক যেন কানাই দৰে কওঁ বোলাটো কৈছিল, কৰোঁ বোলাটো কৰিছিল, তেওঁ নকৰিছিল কেৰেপ গালিলৈ, নকৰিছিল ভয় সন্মুখৰ বাধালৈ। তেওঁ জানিছিল, বুজিছিল, চিনিছিল গালি আৰু মানুহৰ স্নেহসনা মুখ। ঠিক যেন কানাই দৰে তেওঁ গ'লগৈ সাগৰ পাৰ হৈ সিপাৰৰ দেশলৈ। এইপাৰে কান্দোনৰ ৰোল আপোন আপোন প্ৰিয় মানুহৰ। ঠিক যেন কানাই দৰে নিষ্প্ৰাণ হ'ল মোহন বেণু, স্তব্ধ হ'ল হৃদয় স্পন্দন সুৰৰ লহৰ। নোহোৱা হ'ল এটা প্ৰজন্মৰ সাহসৰ দোহা, এটি নিৰ্ভীক উদাত্ত কণ্ঠ। ঠিক যেন কানাই দৰে তেওঁ হঠাতে গ'লগৈ নিয়তিৰ বিধান সময়ৰ তাগিদাত। যেন বৃন্দাবন তেজি কানাই গ'ল মথুৰালৈ, প্ৰকৃতিও উঠিছে উচুপি, ব্যাকুল গছলতা পশু পক্ষী। চৌদিশে যেন লক্ষজনৰ আকুল মিনতি, তই নাযাবিও কানাই বৃন্দাবন তেজি, আমাৰ বুকুবোৰ উদং উদং কৰি।